Good morning, everyone. Punarbar, not the usual Sagatam Zanaisu, Aru Azuakali, but the Bohut Bessie Dairy Hogol Pry, Igharos High Hardamana Basile, Aru Jetipo Kapout Hoderi, Kapout Hedri, Aru Zanena Hoy, Ekune, Zetia Hokamaki Baram and a Hot Omustan Hoy. Cycle corner, edal result mane edal dipale tar handle lag operate koribo pare etal mane ta khuli le pele ta gudina khante etia ra khuma ek khuma lo ja nije khela ge timi re mu bol kam ase beta tumi khela hage aru jane na hoy ki bata onusthan patar basar ghor khono timan beshi kam ulai pore aru dom ati poy dhum dham kam bon gita kori meli loisu adhari kam ase paru আৰু এতিয়া এখালে মানুহজনে আনিছিলে খৰুমাছ এয়া খৰুমাছ তাৰ পাছতে আৰু ভেদাইলতা আনি থোৱা আছিলে ভেদাইলতা মানিমুনি তাৰ পাছতে নৰসিংহ পাত অৱশ্যে কম হল আৰু কাটিমান লাগিছিলে ভেদাইলতা মানিমুনি নৰসিংহৰ জুল বনাম এতিয়া আৰু খৰুমাছৰ লগত হেহে আৰু আজি আৰম্ভ কৰিছো আৰু খালি জনাবো কেনুকা পাই আজি ব্লগটো যদি ভাল লাগিলে তাহলে লাইক কমেন্ট আর শেয়ার কৰিব নাপা হ'ব আৰু লগতে মনৰ বার্থডে গিফট কিটাও হলো অলৰেডি আনবক্সিং কৰা হলে পাৰো কালি মানে যি সকল অতিথি আহিছিল তেওঁলোকে যি হগলে গিফট দিছিলে গিফট দিয়া লগে লগে কি গিফটৰ আনবক্সিং লগে লগে কৰিলে মানে তাৰ গিফট থৈ দিবলে মানে তাৰ একদম মানে হেৰি নাই এক্সাইটেড আৰু জিগিটা বস্তু ভাল লাগিছে তাৰ প্ৰিয় বস্তু হেকেটা কি খেলিছে আৰু জিগিটা ভাল লাগা নাই হেকেটা মানে বেলেক বেলেকে থৈ দিছে আৰু দেখাবলৈ চেষ্টা কৰি মনৰ বার্থডে গিফট কেটাও কি কেটানো মানে উঠিছিলে ও আৰু বলক আদি আৰম্ভ কৰো মই ফলে মন কি কৰি আছা বড়া তুমি কি কৰি আছা Pistol, Lisa. বেছি ভাল হয় প্রায় আর এতিয়া এফালে মিক্সি জারটো গুটেকনি মই এক লগত দি দিছো অকমান পানি দি পলে কিটা পেস্ট বনাই আনিছো এ দেখিছেন এনে করে এখন সাকনি হাতা লব হাতা লৈ পলে একদম এনে কে পলে যাতে তলত এই যে হিতাবো দেখিছে এবুর যাতে পড়ি না যায় এবু পড়লে খাবলে বেয়া হয় বাৰু আর এফি দেখিছেন খৰু মাছখিনি মা ধুনিয়া কে ফ্রাই হৈ গৈছে গুটা গুটাকে আর পেস্টটো মই হৈ গলে ফালে আর এখন কেৰাহি পাতি দিছো এফালে কেৰাহিখন পাতি দিছো আৰু দেখিছে আপোনালোকে পেষ্টখিনি ইমান ধুনীয়াকৈ বনাই লৈছো আৰু নহয় ইয়াতে মানে এটা মানে এনেকা হেৰিবোৰ যিবোৰ জাবৰি হয় জাবৰিবোৰ ৰখোৱা নাই কিয় মই আৰু এফালে লৈছো আদা নহৰু পেষ্ট অকণমান আৰু পিঁয়াজ এটা তাৰপাছতে কেঁচা জলকীয়া দিম ইমানেই আৰু বেছি বেলেগ একো মছলা নিদিওঁ কেৰাহি গৰম হোৱাত মই এতিয়া অকণমান তেল দিছোঁ ইয়াতে পাঁচফোৰণ দি দিছোঁ লগতে কেঁচা জলকীয়া দুটা আৰু পিঁয়াজ পিঁয়াজো বেছিয়ে হ'ল বাৰু পিঁয়াজ মই আচলতে এফাল দিব লাগিছিলে এটাই দি দিলোঁ যে অকণমান বেছি হ'ল আৰু নহৰু আদা দি দিছোঁ ইয়াতে অকণমান নিমখ আৰু হালধি দি পেলাই এইখিনি অকণমান লৰাই থাকিম যাতে পিঁয়াজ আৰু আদা নহৰুখিনি কেঁচা গোন্ধ যায় এতিয়া এই পেষ্টখিনি ইয়াতে দি দিছোঁ ইয়াতে অকণমান মই পানী এড কৰিছোঁ প্ৰয়োজন অনুসৰি আজি মানে তৰকাৰীখিনি বনাইছে হয় ৰ'দ পৰি থাকে যে খিৰিকিখনৰ একদম একদম বুজিছেনে আশাজ পৰি একদম হেৰি হৈ আছে বোলে মন কি খাই আছা তুমি কি খাই আছা ফিছ খাই আছা ফিছ খাই ভাল পোৱা নি
তাক মক মাছ এনেকে বলে ভাজার সময়তে তাক খাবলে দিও কি বিরাট ভাল পায় এনেকে ভাজা মাছ খাই পলে আর ওই মুছবা হে মাছ খাতে মুছবে না ভাল হাতে হে ছয়ে মুছবে না মুছবা মুছবা এনেকে হাতে বেয়া লয় হে ছুরে আহে দু হাতে ছয়া এনেকে বলে কোন বেয়া লয় হে ছয়া হয় না কেম্বোর্ড খন ইমানে বেছি ভাল পাইছে ইমানে বেছি ভাল পাইছে একদম কেম্বোর্ডৰ গুটি মানে কেম্বোর্ডৰ পৰা নাযায় খোৱা সময়ত পানী খোৱা সময়ত আকৌ মন পৰিলেও আহি পেলাই কেম্বোৰ্ডে খেলি থাকে কাৰণে ভাল লগা বস্তু কেম্বোৰ্ডখন পালে তাৰপাছতে এখন গাড়ী আছিলে গাড়ীটো ল'ৰা ছোৱালীৰ বিশেষকৈ ল'ৰাবিলাকৰ প্ৰিয়ই হয় গাড়ী পাইছে আৰু মেকুৰী আছে মেকুৰী আছে যা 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 এই মেকুৰীজনী মানে আমাৰ ঘৰত কিবা এটা বনোৱা দেখিলেই একদম তাই মানে আহি উপস্থিত হৈ যায় এফালে ব্ৰেকগ্ৰাউণ্ড একদম মানে ইগনোৰ কৰিব তো তেনেকুৱা হৈছে ঘৰখন জানেই আৰু মহিলাসকলে মোৰ একেই হৈ আছে পিছত খাই বৈ লৈহে বুলি আশা কৰিম আৰু আগতে বনোৱা কৰা খোৱা মেলাটো আগত তাৰপাছতে লাহে ধীৰে খাই বৈ লৈ মনক খোৱাম আজি তাৰো কালি টোপনি ক্ষতি হ'ল সিও প্ৰায় 12টামান বজাতহে হৈছে আৰু এইফালে পূৰা একদম বকবকে উতল দি আছে খুব ভাল লাগে মোৰ পিছে এনেকৈ খাই পেলাই আৰু এতিয়া ভাবিছিলোঁ মই পিঠাগুড়ি অকণমান দিম বুলি কিন্তু মানে পেষ্টটো ঠিৰে হৈছে সেইকাৰণে নিদিওঁ আৰু ইয়াতে এনেকৈ পেলাই উতলাই উতলাই থাকিম আৰু এইফালে মাছখিনিও ফ্ৰাই কৰি আছোঁ এইটো কেৰাহীত এইফালে এইখিনি ফ্ৰাই কৰিব আছে এইকেইটা ফ্ৰাই কৰি লৈছোঁ মাত্ৰ কি হৈ গ'ল নেকি খায় এবাৰ এবাৰ এক ছেকেণ্ড বেছি নিদিওঁ এইকেইটা দি দিছোঁ এইফালে তৰকাৰী ৰেডি হৈ গ'ল মোৰ আৰু এতিয়া বাতি এটাত ইয়াতে কাঢ়ি লওঁ ইয়াত দেখিছেনে পিঁয়াজখিনি গোটা গোটা হৈ আছে এনেকৈ খালে কিন্তু বেছি ভাল লাগে মিহি হৈ যোৱাত কেনেকৈ খাবচোন আৰু এতিয়া ইয়াতে মাছকেইটাও পূৰা সিজি গৈছে জোল দিছোঁ আৰু আজি ইমানেই এইফালে ইয়াৰ তৰকাৰী আধাখিনি হ'লগৈ দেখিছেনে মই বনোৱাৰ পাছত আৰু এইফালে মই সৰু মাছখিনি একদম পূৰা গোটা গোটাকৈ ফ্ৰাই কৰি লৈছোঁ ইয়াত চাওক ইমান ধুনীয়া বেছি ফ্ৰাই হৈছে নহয়নে বাৰু সৰু মাছ এইফালে জোল আৰু ভাতৰ লগত আজি এনেকৈ পেলাই কাঁহীখন তৈয়াৰ কৰিলোঁ হেল্ল' ভিউৱান এতিয়া একদম আপোনালোকৰ লগত আপোনালোকে অপেক্ষা কৰি থকা সেই স্পেচিয়েল ক্লিপকণ বোলো শ্বেয়াৰ কৰি দিওঁ আৰু যোৱাকালি ব্লগ কণ্টিনিউ কৰাগৈ নহ'লে কাৰণ ইমান কাম আছে কাম বন কৰি মেলি লওঁতে ভাগৰে লাগি গ'ল বোলো পাছতে দেখাম যিহেতু আনবক্সিং হৈয়ে গৈছে আৰু কথা দিছোঁ যেতিয়া সেই স্পেচিয়েল ক্লিপকণ আপোনালোকক দেখাবহে লাগে বোলো সেয়েহে দেখাম আৰু যেতিয়া সুবিধা পাওঁ আৰু যোৱাকালি নহ'ল যিহেতু আজি বোলো কণ্টিনিউ কৰি শেষে কৰি দিওঁ নহ'লে ব্লগবোৰ ডেইলি ব্লগ নামতহে হয় পিছে মোৰ ডেইলি ব্লগ নহয়গৈ ডেইলি ব্লগ দিওঁ বুলি কওঁ বেলেগ কাৰোবাৰ কিন্তু ডেইলি ব্লগ নহয়েই তিন চাৰিদিনৰ মূৰতহে ব্লগ দিওঁ বুলি ক'লে মানুহক ক'ব লাগিব যি পৰিস্থিতি হৈছে মোৰ আৰু এইফালে মানে ঘৰৰ কাম কৰি আছে যে যাৰ কাৰণে নেকি একদম পূৰা হুলস্থুল হৈ আছে বাহিৰৰ নইজবোৰ বেছিকৈ আহিব পাৰে একদম ইগনৰ কৰিব বোলো কথা কৰি দেৰি কৰি নাথাকোঁ জলদি জলদি মনৰ স্পেচিয়েল বাৰ্থডে গিফ্টকেইটা শ্বেয়াৰ কৰি লওঁ কথা শ্বেয়াৰ কৰি লওঁ আপোনালোকৰ বাৰু তেনেকুৱা হয়নে নহয় প্লিজ কমেণ্ট কৰিবচোন মোৰ কি হয় মোৰ মানে বেছি ভাল লাগে আচলতে মহিলাসকল বা ছোৱালীসকলৰ গিফ্টবোৰ চাই বেছি ভাল লাগে যেতিয়া ইউটিউবত কোনোবাই এনেকুৱা গিফ্ট আনবক্সিং কৰা ভিডিঅ' দিয়ে মই বেছিভাগ মানে ছোৱালীবিলাকৰ গিফ্টেই চাই বেছি ভাল পাওঁ আৰু ল'ৰাবিলাকৰ সাধাৰণতে কি আৰু ইমান গিফ্টো নাথাকে সিহঁতক দিবৰ কাৰণে দেন আৰু ছোৱালী মানুহক বহুত দিব থাকে ন কিবা কিবি আৰু সেয়েহে ছোৱালী মানে ছোৱালীবিলাকৰ গিফ্ট চাই মোৰ বেছি ভাল লাগে আপোনালোকৰ বাৰু কি নাজানো তাৰ মাজতো বোলো দেখাই দিওঁ আৰু এইটো চাওক ইমান ধুনীয়া আছিলে টেডিটো কি কৰিলে মনে এইটো যিডাল ফিটা আছিলে সেইডাল মানে এৰুৱাই পেলালে সি ইমানেই বেছি ভাল পালে এইটো লৈ পেলাই এইটো কেতিয়াবা ৰাতিও লৈ পেলাই শুৱে বাৰু নতুন বস্তুৰ প্ৰতি তেওঁ বেছিয়ে আকৰ্ষণ হয় চবৰে এইটো দেখিছেনে বুটাম টুপেডাল এৰাই পেলালে পাছতে উঠিছে এনেকুৱা কেইটামান ব্লগছ যিকেইটা মনে বনাইছে বাৰু সেনেকুৱা ঘৰ বনাই থৈছে আৰু এইবিলাক ভাঙি ছিঙি থোৱা চাকিনে দেখুওৱা নাই এনেকুৱা কেইটামান ব্লগছ উঠিছে সৰু ল'ৰা ছোৱালীৰ গিফ্টবোৰ চাই ভাল লাগে নহয়নে বাৰু মোৰো কিন্তু ভাল লাগে সৰু ল'ৰা ছোৱালীৰ গিফ্টবোৰ মানে মৰম লগা যে সেইকাৰণে বেছি ভাল লাগে তাৰপাছতে আপোনালোকে দেখিছেই বাৰু আগৰ ক্লিপখনত এইখন তাৰ
বায়েক জানি মৌয়ে গিফট কৰিছে আৰু এখন হি ভাল পাইছে মানে কালারটো ধুনিয়া লগতে এখন খেলিব পাইছে হৰু মৰু যে এখন হি খেলিবলে ভাল পাইছে আৰু পাঁচ সাইডে এনেকুৱা আছে জিপুৰ আছে মানে হাত সাবলাক দেখি পেলাইও হি ভাল পাইছে এখন মানে হি নেৰে টেবুল এখন আছে টেবুলতে মানে গুটি সতি ফিক্সে কৰি থৈ দিয়ে যেতিয়াই মন যায় মানে তাৰ হি তেতিয়াই মানে একদান মাৰিহে আহে আৰু কেৰমবোৰ্ড আৰু এখন আছিলে এখন দেখাইছোঁ ছেকেণ্ড আৰু এখন আছে উঠিছিলে এখন এখন মানে ডাঙৰ হয় অকণমান যেতিয়া সি আৰু অকণমান ডাঙৰ হ'ব ভালকৈ খেলিব পৰা হ'ব তেতিয়া এখন তাৰ কাৰণে সুবিধা হ'ব এইফালে আৰু লুডু আছে বাৰু এইখিনি এখন লুডু আৰু এখন ডাঙৰ অকণমান ভালো হৈছে যেতিয়া ডাঙৰ অ' এখনহে লুডু চৰি এখন ক্ৰেম মই যে কি দেখি আছোঁ কেমেৰাত নহয় এখন লুডু আৰু লুডু আচলতে আমি কি হয় যেতিয়া মোবাইলত লুডু খেলি খেলি এনেকৈ পেলাই যিবিলাক আগতে পায় ন বৰ্ডবিলাক লুডুৰ বৰ্ড সেইবিলাকত খেলটো পাহৰিয়ে যোৱা নিচিনা এখন আছে কাৰণে খেলিব সুবিধা হৈছে বা কেতিয়াবা আমিও খেলিব পাৰিম ইষ্টাৰ আৰু ময়ো আৰু আৰু এখন একদম ধ্বংস কৰি দিলে মানে মনে দুদিনত এইফালে চকা এটা উলিয়াই দিলে এখন বেটাৰী ছিষ্টেম কাৰ আছিলে আকৌ টেপ টেপ মাৰি থ'ব লগা হৈছে মানে একদিনত চববিলাক বস্তু ধ্বংস তাৰ এখন প্ৰিয় আছিলে বাৰু কিন্তু চকা এটা এৰাই দিলে চকাটো লগাব লাগিব চাগে তেতিয়াহে ভাল হ'ব এইখন বোধ হয় মোৰ তাৰপাছতে আৰু এটা পানী বটল এইটোত পানী আছেই ফুল হৈ এইটোতো পানী ভৰাই ভৰাই খাই থাকে সৰু ছোৱালী নহয় জানো পানী বুলি ক'লে ক'ব নোৱাৰি থাকে তাতে পানী ফ্লাক্সেই পাইছে যেতিয়া পানীনো কিয় নাখাব একদম পি পি খাই থাকে তাৰপাছতে ধুনীয়া ধুনীয়া মৰম লগা কিউট কিউট কাপোৰ কেইযোৰমান উঠিছে তাৰপাছতে এইটো এইটো চাওক ধুনীয়া কালাৰ কম্বিনেশ্যনটো ইয়াৰ লগত এইটো পেণ্ট হৈছে গোটেই কিছু কাপোৰ জোখমতেই ধুনীয়া হৈছে আৰু যিসকলে উপহাৰ দিছে তেওঁলোকক বহুত বহুত ধন্যবাদ মানে এনেকুৱা এটা উপহাৰ নাই যিটো ব্যৱহাৰ কৰিব নোৱাৰা ব্যৱহাৰ কৰিব পাৰাই গোটেইকেইটা উপহাৰ আৰু জোখে মাখে গোটেইকেইটাও হৈছে আৰু এইযোৰ এযোৰ ছেট এইটোৰ লগত এইটো পেণ্ট তাৰপাছতে আৰু এযোৰ আছিলে কাপোৰবিলাকনো ক'ত হ'লে এইকেইদিনে মানে এটা দিনত কাপোৰ অ'ত ত'ত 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 পৰি মেলি আছে আৰু এইটো এটা এইটো সি খুব ভাল পাইছে ইয়াতে একদম জন্তুবোৰ আছে যে এনিমেলবোৰ আছে এইবোৰৰ কাৰণে সি বহুত বেছি ভাল পাইছে এইটো আৰু সেয়াও এইটো লগতো পেণ্ট এইটো ভাল পাইছে মানে এনেও ভালেই পায় সৰু ল'ৰা ছোৱালীয়ে জীৱ জন্তু আঁকা বাঁকা বস্তুবিলাক বেছি ভাল পায় আৰু আমি যি চইচ নকৰোঁ কিয় সিহঁতৰ মানে সেইবিলাক আঁকা বাঁকা কিবা কিবিবিলাক বেছি ভাল লাগে আৰু এযোৰ আছে এযোৰ পিছত পিন্ধাইছোঁৱে মই জানো আপোনালোকে বাৰ্থডে ব্লগত দেখিছে নে নাই নাজানো এযোৰ খুব মৰম লগা ইয়াৰ পেণ্টটো ক'তনো থ'লে জানো এইটো ইয়াৰ লগত পেণ্টটো এইটো কাপোৰকেইটা খুব মৰম লগা খুব ধুনীয়া ধুনীয়া হয় আৰু গোটেইকেইটাই বস্তুৱে আচলতে ব্যৱহাৰ কৰিব পাৰা আৰু সেইটো দেখিছেই বাৰ্থডেত এখন পিন্ধাইছে মই কাপোৰটো কিন্তু উল্টা হৈ আছে আৰু এয়াই আছিলে মনৰ গিফ্ট আৰু কেতিয়াবা মানে চেলিব্ৰেশ্যন আছিলে যিকেইটা নেকি খাই মেলি ইতিমধ্যে খতম হৈ গ'ল ইমান দিন থোৱাৰ ধৈৰ্য নাই ৰাতিপুৱা বেলাই মানে বাৰ্থডে শেষ হোৱাৰ ৰাতিপুৱা বেলাই একদম ভাগিন দুটাৰ লগত মিলি মেলি মন সিহঁত তিনিটাই মিলি তিনিটা চেলিব্ৰেশ্যন খতম কৰি দিলে ইমানেই বেছি চকলেট খাইছে ইমানেই চকলেট খাইছে লাষ্টত মানে দুপৰীয়া সিহঁতে ভাত নাখালে আৰু সেয়াই আৰু সেয়াই আছিলে মনৰ সৰু সুৰা গিফ্টকেইটা আপোনালোকক দেখালোঁ আৰু কেনেকুৱা পালে আজিৰ ব্লগটো প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব যদি ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই।